ৰংমে যিসকলক কাবৈ নামেৰেও জনা যায় তেওঁলোকে উত্তৰ পূব ভাৰতৰ নগা জনগোষ্ঠীৰ অন্যতম ভাৰতৰ সংবিধানত ইহঁতক অনুসূচিত জনজাতি অৰ্থাৎ এছ টি হিচাপে স্বীকৃতি দিয়া হৈছে ইহঁতৰ আত্মীয় জনজাতি জেমে লিয়াং মাই আৰু ইনপুইৰ সৈতে সাদৃশ্য আছে যিবোৰ একেলগে জেলিয়াং ৰং নামেৰে জনা যায় কিছুমান ইতিহাসবিদ আৰু নৃতত্ববিদে ইয়াৰ পূৰ্বে ইনপৈ মানুহৰ লগতে ইহঁতক কাবৈ বুলি লিপিবদ্ধ কৰিছে ডিচেম্বৰৰ পৰা জানুৱাৰী মাহৰ ভিতৰত প্ৰতি বছৰে গান ৱাই উৎসৱ অৰ্থাৎ চপোৱাৰ পিছৰ উৎসৱ পালন কৰা হয় ই চন্দ্ৰ পঞ্জিকা তেওঁলোকে অনুসৰণ কৰে আৰু ৱাক্সিং বা গান ৱাই বোহৰ তেৰ তাৰিখে পালে তাৰ তেৰ তাৰিখে পালন কৰা হয় ইয়াক পৰম দেৱতা হাইপৌ টিংকাও ৰাগ ৱাঙক পূজা কৰিবলৈ উদযাপন কৰা হয় ঔপনিৱেশিক যুগত হাইপং জাদৌনাং আৰু তেওঁৰ উত্তৰাধিকাৰী ৰাণী গাইডিনলিঅৰ নেতৃত্বত ৰংমেইসকলে অন্যান্য জেলিয়াংৰং জনগোষ্ঠীৰ সৈতে ঊনৈছশ ত্ৰিছ চনত ব্ৰিটিছ শাসনৰ বিৰুদ্ধে বিদ্ৰোহ কৰে